আজিৰ দেৱৰ সৰ্বাধিককৈ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ মুকলি হৈ আহিছে এই মুহূৰ্তত, কিয়নো ৰাজ্যৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা গোটোৱা হৈছে এই গুৰুত্বপূৰ্ণ খবৰকেইটা, যিকেইটা খবৰ আপোনালোকে জনাটো অতি প্ৰয়োজনীয়। আৰু আজি প্ৰথম খবৰটো হৈছে এটা বৃহৎ ডাঙৰ খবৰ, কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত সমগ্ৰ দেশতে হাহাকাৰ হৈ থকা হিজাব প্ৰসংগত এটা বৃহৎ মন্তব্য কৰিছে। তাৰ লগতে এই কথা ঘোষণা কৰি কিয়নো কৈছে হিজাব পলিটিক্সৰ আঁৰত কংগ্ৰেছ জড়িত। উত্তৰাখণ্ডত বিজেপিৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত ষ্টাৰ কেম্পেইনাৰ। আজি উত্তৰাখণ্ডৰ নিৰ্বাচনী প্ৰচাৰ দেশত শেহতীয়াকৈ উত্তাল হৈ পৰা হিজাব বিতৰ্কক লৈ কংগ্ৰেছক জগৰীয়া কৰে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। উত্তৰাখণ্ডৰ ইয়াত কৈছে যে হিজাব বিজেপি নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ পিছত দেৰাডুনত এক সংবাদমেলত হিমন্ত বিশ্ব শৰ্মাই কয় যে মুছলিম সম্প্ৰদায়ক শিক্ষাৰ প্ৰয়োজন, হিজাবৰ নহয়, ৰাজনৈতিক ইছলাম হৈছে কংগ্ৰেছৰ পৃষ্ঠপোষকতা। আৰু ইমানে নহয়, হিমন্ত বিশ্ব শৰ্মাই কয় যে এজন শিক্ষকে কেনেকৈ জানিব যে শিক্ষাৰ্থীয়ে বুজি আছেনে নাই, যদি তেওঁলোকে হিজাব পিন্ধি থাকে। কিন্তু তিনি বছৰ আগতে কোনেও কোৱা নাছিল যে তেওঁলোকে হিজাব পিন্ধিব বিচাৰে, কিন্তু মুছলিম সম্প্ৰদায়ক শিক্ষাৰ প্ৰয়োজন, হিজাবৰ নহয়, ৰাজনৈতিক ইছলাম হৈছে কংগ্ৰেছৰ পৃষ্ঠপোষকতা। হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছক আক্ৰমণ কৰি আকৌ কয় তোষোন কংগ্ৰেছৰ DNA-ত আছে, কংগ্ৰেছে মুছলমানক ভোটৰ বাবে সন্তুষ্ট কৰিবলৈ নিৰন্তৰ লাগি আছে, কিন্তু মুছলমানৰ উন্নতিৰ বাবে কাম কৰাৰ পৰিৱৰ্তে দলটোৱে মুছলমানসকলক পিছ পৰি থকাটোহে বিচাৰে বুলি কয়। আৰু লগতে এই বৃহৎ মন্তব্য কৰে মুখ্যমন্ত্ৰী। কিন্তু তাৰ পাছৰ খবৰটো হৈছে এটা বৃহৎ ডাঙৰ খবৰ, কিয়নো আপুনি শুনি চকু কপালত উঠিব। ইয়াত কৈছে হিজাব আৰু মুস্কানৰ পক্ষত থিয় দিলে আৰ এছ এছৰ ভাতৃ সংগঠন মুছলিম সংগঠনে। এটা বৃহৎ ডাঙৰ খবৰ, পুনৰ এটা খবৰে সমগ্ৰ ভাৰতবৰ্ষ এতিয়া জোকাৰিছে, কিয়নো হিজাবৰ পক্ষত থিয় দিছে RSS-এ। এইটো কি কথা শুনিবলৈ পাইছে আপোনালোকে, কিয়নো হিজাবৰ পক্ষত থিয় দিছে RSS-এ? আপোনালোকে যদি অস্বীকাৰ কৰিবলগীয়া যদি কথা, কিন্তু এইটোৱেই সঁচা কথা। লগতে কৈছে যে RSS-ৰ ভাতৃ সংগঠন ৰাষ্ট্ৰীয় মুছলিম উইঙে মুস্কানক সমৰ্থন কৰিছে, যিজনী ছোৱালী সমগ্ৰ ভাৰতবৰ্ষৰ লগতে দেশৰ বাহিৰতো ভাইৰেল হৈ পৰিছে, সমগ্ৰ আন্তঃৰাষ্ট্ৰীয়ত পৰ্দা আৰু বুৰ্খা ভাৰতীয় সংস্কৃতিৰ অংশ বুলি কৈছে RSS-এ। মুছলমান আৰু হিন্দুৰ DNA একেই বুলি কৈছে আমাৰ মোহন ভাগৱতে, এই কথা উল্লেখ কৰিছে। আমি সকলো ভাই ভাই বুলি কৈছে এই মুহূৰ্তত, কিন্তু মুস্কান আমাৰ জৰী আৰু আমাৰ ভনী বুলি কৈছে, যিটো খবৰে সমগ্ৰ অসমৰ লগতে বিশ্ব ইতিমধ্যে তোলপাৰ লগাইছে। আজি বাৰ পাছতো খবৰ, কিয়নো এই মুহূৰ্তত পুনৰ ভোটৰ বিধানসভা ভোট চলি থকাৰ মাজতে অসমৰ স্বৰাজ্য উত্তৰ প্ৰদেশৰ পিছতে EVM চুৰ হৈছে, আৰু EVM চুৰ ঘটনাই সমগ্ৰ দেশ জোকাৰিছে, কিয়নো নম্বৰ প্লেটবিহীন বাহনৰ উদ্ধাৰ কৰা হৈছে EVM-ক লৈ হাহাকাৰ অৱস্থা। পুনৰ বিসংগতি হৈছে উত্তৰ প্ৰদেশৰ নিৰ্বাচনত, এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে, কিয়নো সমগ্ৰ ভাৰতবৰ্ষৰ ৰাজনীতি নিৰ্ভৰ কৰে উত্তৰ প্ৰদেশৰ বিধানসভা নিৰ্বাচনৰ ওপৰত। নম্বৰ প্লেটবিহীন বাহনত উদ্ধাৰ হৈছে এই মুহূৰ্তত EVM, এটা হাহাকাৰ অৱস্থাৰ পৰিৱেশৰ সৃষ্টি হৈছে, চাঞ্চল্যকৰ হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হৈছে সমগ্ৰ ৰাজ্যত। কোনে কলৈ কিয় এই EVM লৈ গৈছিল এতিয়াও ৰহস্যৰ আৱত্তত আছে। চালকবিহীন বাহনত EVM উদ্ধাৰক লৈ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যকৰ, কিয়নো উত্তৰ প্ৰদেশৰ কৈৰাণা বিধানসভা শান্তিমূলকভাৱে ভোটদান হোৱাৰ পাছত নিশা 10 বজাত EVM উদ্ধাৰ হোৱাৰ পাছতেই হাহাকাৰ অৱস্থাৰ সৃষ্টি হয়। আজি হোৱাৰ পাছতো আন এটাই খবৰ, কিয়নো এই মুহূৰ্তত এটা ব্ৰেক ব্ৰেকিং আহি পৰিছে, ধৰ্মঘটৰ বাবে কাম পুনৰ স্থগিত, সম্পূৰ্ণ 2 দিন অসম স্তব্ধ হৈ পৰিব। ব্যক্তিগত আৰু ৰাজহুৱা খণ্ডৰ বেংকসমূহৰ লগতে চৰকাৰী কাৰ্যালয় বন্ধ ঘোষণা কৰিছে 2 দিন। বছৰৰ দ্বিতীয় মাহত অৰ্থাৎ ফেব্ৰুৱাৰী মাহত দুদিনীয়া ধৰ্মঘটৰ আৰু বেংকৰ শাখাত কাম নকৰিব নোৱাৰিব। ভাৰতীয় ৰিজাৰ্ভ বেংকে প্ৰকাশ কৰা বন্ধৰ তালিকাৰ অনুসৰি বেংকবোৰ এতিয়া ফেব্ৰুৱাৰী মাহত 9 দিনৰ বাবে বন্ধ থাকিব। ৰাষ্ট্ৰীয় বন্ধৰ প্ৰথম দিনটোত সমগ্ৰ ভাৰততে বেংক বন্ধ থাকে, আৰু লগতে আনহাতে আঞ্চলিক বন্ধৰ বাবে কিছুমান ৰাজ্যত বেংকৰ শাখা বন্ধ থাকিব। কিন্তু ধৰ্মঘট কেইদিন জানি লওক এই মুহূৰ্ত, কিয়নো নতুন বছৰ আৰম্ভতে কেন্দ্ৰীয় ট্ৰেড ইউনিয়নে আৰু আন কিছুমান সংগঠনে যুটীয়াভাৱে 23 আৰু 24 ফেব্ৰুৱাৰীত বেংকৰ ধৰ্মঘট ঘোষণা কৰিছে। সমগ্ৰ দেশৰ সকলো চৰকাৰী আৰু বেচৰকাৰী বেংকৰ কৰ্মচাৰীসকলে ইয়াত 23ৰ পৰা 24 ফেব্ৰুৱাৰী পুনৰ এবাৰ ধৰ্মঘট কৰিছে। কিয়নো এটা বৃহৎ খবৰ আহিছে যে বিগ ব্ৰেকিং নিউজ, 23 আৰু 24 ফেব্ৰুৱাৰী পুনৰ এবাৰ ধৰ্মঘট কৰি আছে, এটা বৃহৎ ডাঙৰ খবৰ আহি পৰিছে। লগতে বেংক ইউনিয়নসমূহে 16 আৰু 17 ডিচেম্বৰ ৰাজহুৱা খণ্ডৰ বেংকসমূহ বেচৰকাৰীকৰণ কৰাৰ চৰকাৰ পৰিকল্পনাৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ ধৰ্মঘট কৰিছিল। বেংক আৰু ধৰ্মঘটৰ ফলত ভাৰতীয় ষ্টেট বেংক, পাঞ্জাব নেশ্যনেল বেংক, কেন্দ্ৰীয় বেংক আৰু RBL বেংকৰ কাৰ্যপ্ৰণালী প্ৰভাৱিত হৈছিল। আৰু ইয়াত কৈছে চেক ক্লিয়াৰেন্স ফাণ্ড ট্ৰেন্স
ট্ৰেন্সফাৰ ডেবিট কাৰ্ড সম্পৰ্কীয় কামতো প্ৰভাৱ পৰিছে, কিন্তু পুনৰ এইবাৰ বন্ধ ঘোষণা কৰিছে এই মুহূৰ্ত। আজিবাৰ পাছত অহা নাই খবৰ, কিয়নো এই মুহূৰ্তত বৃহৎ ডাঙৰ দুৰ্ঘটনা সংঘটিত হৈছে, যি ঘটনাই সমগ্ৰ ৰাজ্য কঁপাই গৈছে এটা বৃহৎ ডাঙৰ, কিয়নো এই মুহূৰ্তত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে, কোন ট্ৰেভেলাৰ বৃহৎ ঘটনা, কিয়নো যাত্ৰীবাহী ট্ৰেভেলাৰ এই মুহূৰ্তত মহতিয়াই নিয়ে। আজি নগাঁও কলিয়াবৰ কুলিডুঙাত এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হোৱাৰ খবৰ লাভ কৰা গৈছে। নলতলী নগাঁও সংযোগী ৰাজ্যিক ঘাইপথত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাটো, তিতাতে মৃত্যু হৈছে, আহত হৈছে খবৰ আহি পৰিছে। দুৰ্ঘটনাৰ কিছু সময় পিছতেই 108 গাড়ীখন ঘটনাস্থলত উপস্থিত হোৱাৰ যুৱকজন সংকটজনক অৱস্থাত উদ্ধাৰ কৰি চিকিৎসালয় তেজপুৰলৈ প্ৰেৰণ কৰা হয়। জানিব পৰা মতে বিপৰীতমুখী যাত্ৰীবাহী ট্ৰেভেলাৰ আৰু দুচকীয়া বাহনৰ মুখামুখি সংঘৰ্ষৰ ফলত দুৰ্ঘটনাটো সংঘটিত হয়। AS 012 আৰু ইয়াত কৈছে যে AC 369 হোৱা নাই খবৰ, কিয়নো এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ ব্ৰেক ব্ৰেকিং আহি পৰিছে। এগৰাকী মহিলাক ধৰ্ষণ কৰাৰ পাছতেই অসমৰ এইজন অসমৰ লোকক শাস্তি বিহিলে, কাৰাদণ্ড বিহিছে। কিন্তু ইতিমধ্যে দেখিবলৈ পোৱা যায় যে বিভিন্ন ধৰ্ষণৰ লগত জড়িত ঘটনাৰ ৰায় পিছত ফাঁচি দিয়া হয়, কিন্তু পুনৰ এতিয়া অসমৰ এইজন লোকক কাৰাদণ্ড বিহিছে আৰু 14 বছৰীয়া কন্যাক ধৰ্ষণ। অৰুণাচল আদালতে অসমৰ এজন লোকক বিহিলে কাৰাদণ্ড। অসমৰ এজন 35 বছৰীয়া ব্যক্তিক তেওঁৰ কন্যাক বহুবাৰ বলৎকাৰ কৰাৰ অপৰাধত অৰুণাচল প্ৰদেশৰ এখন আদালতে 20 বছৰ সশ্ৰম কাৰাদণ্ড বিহিছে। অৰুণাচল প্ৰদেশৰ পশ্চিম কামেং জিলাৰ পকচু যৌন অপৰাধ পৰা শিশুৰ আদালতে এই শাস্তি প্ৰদান কৰে। দোষী সাব্যস্ত হোৱা লোকজন অসমৰ বিশ্বনাথ জিলাৰ বাসিন্দা বুলি এই মুহূৰ্তত খবৰ আহিছে। ছেত্ৰী বুলি জানিব পৰা গৈছে ব্যক্তিজন, তেওঁক আদালতে 5,000 টকা জৰিমনা বিহিছে। ছেত্ৰীয়ে 14 বছৰীয়া কন্যাক 2020 চনৰ মাৰ্চ মাহৰ পৰা 2021 চনৰ এপ্ৰিললৈকে 3 বাৰ ধৰ্ষণ কৰিছে। পাখণ্ড লোকজনে ছোৱালীগৰাকীক 3 বাৰ অৰুণাচল টাৱাঙৰ ইয়াত কালেংটং গাঁৱৰ 3টা ভিন্ন ঠাইত ধৰ্ষণ কৰে। এই সমগ্ৰ ঘটনাৰ বিষয়ে যদি মাকৰ আগত জনাই তেন্তে ছোৱালীজনী ভয়ানক পৰিণাম সন্মুখীন হয় বুলি ভাবুকি দিছিল। অৱশ্যে ভুক্তভোগী ছোৱালীজনীয়ে সমগ্ৰ বিষয়ে তাইৰ বন্ধুবৰ্গক অৱগত কৰিছিল, যিয়ে আৱাসিক বিদ্যালয় কৰ্তৃপক্ষক জনাইছিল। আৰু ভুক্তভোগীৰ অভিযোগৰ ভিত্তিত অভিযুক্ত ভৱানী ছেত্ৰীক যোৱা বছৰ এপ্ৰিলত গ্ৰেপ্তাৰ কৰা হৈছিল, তাৰপিছতে এই সশ্ৰম কাৰাদণ্ড বিহিছে। আজি বাৰ পাছত অহা নাই খবৰ, কিয়নো চান্দা সংস্কৃতি বন্ধক প্ৰতিক্ৰিয়া যোৱাৰ জুবিনী আৰু নাগাই মঞ্চত গান, এই মুহূৰ্তত যে অনুদানলৈ বিহু পাতিব, কাৰ কথা কোনে সুধিব, কিয়নো এটা বৃহৎ খবৰ আহিছে, চান্দা সংগ্ৰহ নকৰাকৈ কৰিব নেকি চলিব, চান্দা সংস্কৃতি এৰিব নোৱাৰিনে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পদক্ষেপ লৈ এতিয়া ৰাজ্যজুৰি চৰ্চা চলিছে। গৰিষ্ঠ সংখ্যক লোকেই সমৰ্থন জনাইছে আৰু একাংশই মিশ্ৰিত প্ৰক্ৰিয়া প্ৰকাশ কৰি ইয়াৰ মাজতে আসন্ন ৰঙালী বিহু উদযাপনৰ সময়ত বিহু কমিটিয়ে যাতে ব্যৱসায়ীৰ পৰা চান্দা নুঠায় তাৰ বাবে মুখ্যমন্ত্ৰী ৰাজ সাহাৰ্য ঘোষণা কৰিলে। 10 বছৰ পুৰণি আৰু 1 বহাগৰ পৰা 7 বহাগলৈ বিহু আয়োজন কৰা বিহু কমিটিলৈ 1.5 লাখ টকাৰ সাহাৰ্য দিয়াৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা।